নমস্কাৰ, ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘ অন্য এটা ইনফৰ্মেলি ভিডিঅ'লৈ সকলোৱে স্বাগতম জনাইছোঁ। আৰু বন্ধু বান্ধৱীসকল, এই খণ্ডত মই আপোনালোকৰ এটা নতুন আপডেট দিবলৈ গৈ আছোঁ আৰু আপোনালোকৰ নতুন আপডেটটো আছে এটা ভাল খবৰৰ কাৰণে। আৰু বন্ধু বান্ধৱী কি ভাল খবৰ আছে এই ভিডিঅ'টো সম্পূৰ্ণ কৰিব চাব, তেতিয়া আপোনালোকে ভিডিঅ'টো গম পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চেনেলটো প্ৰথমে যায় চেনেলটো বা লাইক কৰি ল'ব লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে সেইভাবে আপডেটসমূহ পাই থাকে। আপোনালোকে দেখা পাইছে ছত্তিশগড়ৰ ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক ইউনিয়নৰ বিলাসপুৰ জোনৰ পৰ্যালোচনা সভাত চম্পা জাজংগী জিলাৰ ৰংমহল ৰিজৰ্ট অনুষ্ঠিত হয়। আৰু এখন সভা অনুষ্ঠিত হৈ গৈছিল ছত্তীশগড় ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘৰ। এই সভাত বিভিন্ন ধৰণে বিশেষ আছিল যিহেতু ছত্তীশগড় উত্থান পতানৰ মাজে সংগঠনটো কোনো কেন্দ্ৰীয় বিষয়ববীয়া উপস্থিত প্ৰথমখন সভা অনুষ্ঠিত হৈছিল। আৰু এই সময়ত প্ৰথম সংগঠনৰ মন্ত্ৰী দিগম্বৰ প্ৰসাদ মেহতা, উপসংগঠন মন্ত্ৰী অভিষেক আনন্দ আৰু প্ৰাক্তন আঞ্চলিক প্ৰভাৰী হিম বাহাদুৰ সোণাৰ আৰু লগতে বিলাসপুৰ মণ্ডলৰ জ্যেষ্ঠ কাৰ্যকৰ্তা হেমন্ত কুমাৰ চাহু অৰ্থাৎ ছত্তীশগড় ৰাইজৰ বিশেষ ৰঙালী বিহু ওলগ জনালোঁ। সভাখনত পৰিচালনা কৰে গোপাল বৰ্মাই আৰু লগতে সংগঠনৰ জ্যেষ্ঠ সদস্য শ্ৰীৰাম নিশাদ নাহৰ আৰু নাৰদ ৰাম চাহু, কৃষ্ণ কুমাৰ চাহু, ভাগীৰথ সিংহাত, ইটালাল চাহু, শ্ৰীমতী বি এ পদ্মাৱতী, যোগেশ্বৰ পেটেল, শৈলেন্দ্ৰ দেৱাংগন, চন্দন দেৱাংগন আদি উপস্থিত থাকে। আৰু প্ৰথম আদৰণ কৰি ভাৰতীয় ৰেলৱে মালগুদাম কমি ইউনিয়নৰ পণ্ডিত দিগম্বৰ প্ৰসাদ মেহতাই কয় যে আপুনি যি সপোন দেখিছিল সেয়া এতিয়া পূৰণ হোৱাৰ সময় গ'ল। এতিয়া কাৰো মঞ্চস্থলী নচলে আৰু কৰ্মীসকলে পোনপটীয়াকৈ ন্যায় পাব। তেওঁ শ্ৰমিকক ভাল খবৰ জনালে যে আপোনালোকে সময়ত কামৰ ডাটা সম্পূৰ্ণৰূপে হস্তান্তৰ কৰক, ইয়াৰ পিছত ৰেলৱে মাল কৰ্মচাৰীয়ে পোৱা সম্পূৰ্ণ অধিকাৰ আৰু অধিকাৰ চৰকাৰী অনুসৰি পাব। কেন্দ্ৰীয় চৰকাৰৰ সৈতে হোৱা ত্ৰিপাক্ষিক বৈঠক সকলো বিষয়তে চুক্তি কৰা হৈছে বুলি তেওঁ কয়। এতিয়া ইয়াক ভিত্তি কৰি কাৰ্যকৰী কৰিব লাগিব। ইয়াৰ বাবে নিজকে সম্পূৰ্ণৰূপে সাজু হওক, আপোনাৰ ফলাফল পাবলৈ আমি দিনে ৰাতিয়ে কষ্ট কৰি আছোঁ। শ্ৰমিক সম্বোধন কৰি মেহতা ডাঙৰীয়াই কয় যে ছত্তীশগড় শ্ৰমিক আজিলৈকে বিপথে পৰিচালিত হৈ পৰা হৈছে, কিন্তু এতিয়া এনেকুৱা নহয়। ছত্তীশগড় শ্ৰমিক স্বাৰ্থতে আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকে আপোনাৰ যি সমস্যা নহয় আমি একেলগে বহি শ্ৰমিকক যিকোনো মূল্যত ন্যায় প্ৰদান কৰিম ডিচেম্বৰত। পিছত অনুষ্ঠানটো সম্বোধন কৰি প্ৰাক্তন মণ্ডল প্ৰভাৰী হিম বাহাদুৰ সোণাৰে কয় যে ছত্তীশগড়ৰ কাৰ্যকৰ্তা আৰু কৰ্মীসকলৰ বাবে এতিয়া সংহতি লোৱাৰ সময়, এতিয়া ধৈৰ্য দেখুৱালে ইয়াৰ ফল মিঠা হ'ব।